নমস্কাৰ বন্ধুসকল, 17 ঘণ্টা খেতিত কাম কৰে মাত্ৰ দুসাঁজ ভাত খোৱাৰ বাবে। ভাবক, এই ল'ৰাটোৱে এটা সময়ত 1,00,000 কৰোৰ টকাৰ কোম্পানী বনাই পেলায়। এই কাহিনীটোৱে হ'ল হুণ্ডাইৰ মালিকৰ, যাৰ নাম চুং জু ইয়ঙৰ জন্ম হৈছিল 1915 চনত কোৰিয়াৰ এখন সৰু গাঁৱত। তাৰ সপোন আছিল স্কুলৰ শিক্ষক হ'বলৈ, কিন্তু ঘৰৰ কণ্ডিশ্যন ইমানেই বেয়া আছিল যে শিক্ষকটো বাদে দিয়ক সি নিজৰ পঢ়াখিনিও কমপ্লিট কৰিব নোৱাৰিলে। সি সৰুৰ পৰাই মাক দেউতাকৰ লগত খেতিত কাম কৰিবলগীয়া হৈছিল। ইমান কষ্টৰ পিছতো ভাল কাপোৰ আৰু ঔষধটো বাদে দিয়ক এসাঁজ ভাতো খাব পৰা নাছিল। চুং জু ইয়ঙে প্ৰায়ে ওচৰৰ চহৰত খৰি বিক্ৰী কৰিবলৈ যাব লগা হৈছিল। তাতে সি দেখে সকলো মানুহে ভাল ভাল কাপোৰ পিন্ধি থাকে আৰু সকলো মানুহৰে খোৱাৰ বাবে খাদ্য একো অভাৱ নাছিল। এইবিলাক চব পাইছিল সিহঁতে খেতিত কাম নকৰাকৈয়ে। এইবোৰ দেখি সি নিজৰ অৱস্থা আৰু ঘৰখনৰ অৱস্থাক লৈ বহু হতাশা হৈছিল আৰু নিজৰ বাবেও ভাল জীৱন যাপন কৰাৰ বাবে চিন্তা কৰিব ধৰিছিল। একদিন সি নিউজ পেপাৰত পাইছিল যে ওচৰতে এটা নিৰ্মাণ কাৰ্য চলি আছিল আৰু তাত ল'ৰাৰ প্ৰয়োজন হৈছিল, আৰু সি বহু চিন্তা চৰ্চা কৰি দুখবোৰ যাতে শেষ হয় তাত কাম কৰিব যাবৰ বাবে সাজু হৈছিল। 1932 চনত 16 বছৰ বয়সতে ঘৰৰ পৰা ওলাই গৈছিল তাত কাম কৰিবলৈ। প্ৰায় 160 কিলোমিটাৰ যোৱাৰ পিছত কৌ নামৰ জেগাখিনি যাই পাইছিল আৰু তাত নিৰ্মাণ কাৰ্যত কাম কৰিবলৈ লৈছিল। কামটো বহুত কঠিন আছিল আৰু কাম হিচাপত পইচা বহু কম দিছিল, তথাপিও সি সুখী আছিল কাৰণ 2 পইচা তাত ইনকাম কৰিব পাৰিছিল। তাই 2 মাহ কাম কৰাৰ পিছত দেউতাকে তাক বিচাৰি পায় আৰু তাক গাঁৱত ঘূৰাই লৈ আহিছিল আৰু দেউতাকে খেতিৰ কামত তাক লগাই দিছিল। সি অহাৰ পিছত মাক দেউতাকটো বহুত সুখী আছিল, কিন্তু সি অলপো সুখী নাছিল। 2 মাহ তাত কাম কৰি তাৰ মনত নিৰ্মাণ কাম আৰু চিভিল ইঞ্জিনিয়াৰৰ প্ৰতি বহু আগ্ৰহ আহিছিল। সি ভালকৈ জানিছিল যে খেতিত কাম কৰি কেতিয়াও দুখীয়াৰ পৰা ধনী হ'ব নোৱাৰে আৰু দুখবোৰ কেতিয়াও শেষ কৰিব নোৱাৰে। তাৰ বাবে সি আৰু 2 বাৰ পলাব চেষ্টা কৰিছিল, কিন্তু দুয়োফালে দেউতাকে তাক বিচাৰি উলিয়াইছিল। আৰু লাষ্ট 1934 চনত সি 18 বছৰ বয়সত 4 নম্বৰৰ বাবে পলাই যায়, কিন্তু এইবাৰ কোনেও তাক বিচাৰি নগ'ল আৰু সি ঘৰৰ পৰা পলাই চৌল নামৰ চহৰ, যি আজিৰ ছাউথ কোৰিয়াৰ ৰাজধানী, সেই জেগাত গৈছিল আৰু সি তাত যি পাইছিল তাকে কাম কৰিছিল। প্ৰথমতে নিৰ্মাণ কাৰ্যৰ লেবাৰৰ কাম কৰিছিল, তাৰপিছত এটা ফেক্টৰীত কাম কৰিছিল আৰু ফাইনেলি সি এখন গেলামাল দোকানৰ ডেলিভাৰী বয়ৰ কাম পাইছিল। তাৰ কাম মালিকে ইমানেই ভাল পাইছিল যে 6 মাহতে ডেলিভাৰী বয়ৰ পৰা দোকানৰ মেনেজাৰ বনাই দিছিল চুং জু ইয়ঙক, আৰু সি বহু কষ্ট কৰি দোকানখনৰ চেল হিচাপতকৈ বেছি বঢ়াই দিছিল। 1937 চনত দোকানৰ মালিকৰ যেতিয়া ডাঙৰ বেমাৰ হৈছিল আৰু মালিকে চুং জু ইয়ঙৰ কামবিলাক বহু ভাল পাইছিল আৰু বহু বিশ্বাস কৰিছিল বাবে সেই দোকানখন চুং জু ইয়ঙৰ নাম কৰি দিছিল। 22 বছৰ বয়সতে চুং জু ইয়ং এটা কৰ্মচাৰীৰ পৰা এটা মালিক হৈ গৈছিল। 2 বছৰ পিছত বহু কষ্ট কৰি বিজনেছত যি বিশ্বাস আৰু ৰেপুটেশ্যন আনিছিল সেই বিজনেছ আৰু বেছি গ্ৰ' কৰিছিল, কিন্তু হঠাৎ এটা ডাঙৰ ঘটনা হৈ গৈছিল। সেই সময়ত 2য় বিশ্বযুদ্ধৰ সময় আছিল আৰু কোৰিয়াত তেতিয়া জাপানৰ অধিকাৰ আছিল। জাপানক লাগিছিল যাতে সময়মতে জাপানৰ আৰ্মীবিলাকে চাউল পাই থাকে আৰু কোৰিয়াৰ সকলোবোৰ গেলামাল দোকান জাপানে কাঢ়ি লৈছিল, আৰু সেই কাঢ়ি লোৱা দোকানৰ ভিতৰত চুং জু ইয়ঙৰ দোকানখনো আছিল আৰু সেইখনো জাপানে কাঢ়ি লৈছিল। ইমান কষ্টৰ দোকানখন তাৰ শেষ হৈ গৈছিল। উপায় নাপাই চুং জু ইয়ঙে নিজৰ গাঁৱত গুচি আহিব লগা হৈছিল আৰু সি হাৰ মনা নাছিল, কিন্তু সি এটা কথাই ভাবিছিল, যদি মই মন প্ৰাণ দি কাম কৰোঁ মই সেই কামত ছাকচেছ হ'মেই। এই চিন্তাতে সি এনেকুৱা বিজনেছ এটা বিচাৰি আছিল যিটো জাপানৰ চৰকাৰে একো দিগদাৰ নিদিয়ে, আৰু সি লাষ্টত এটা সিদ্ধান্ত ল'লে যে এটা গেৰেজ খুলি দিব। 1940 চনত 3,000 ৱনৰ লোন লৈ এড ছাৰ্ভিচ গেৰেজ বুলি এটা গেৰেজ খুলি দিছিল সি, কিন্তু 1 মাহ পিছতে সেই গেৰেজটোত ভয়ংকৰ জুই লাগি চব চাৰখাৰ হৈ গৈছিল। সি বহুত ডাঙৰ প্ৰব্লেমত পৰি গৈছিল, লোনৰ কিস্তিও দিব লাগিছিল আৰু যিবিলাক গাড়ী ভাল কৰিব দিছিল সেইবোৰ জ্বলি গৈছিল, সেইবোৰৰ পইচাও দিব লগা হৈছিল। তাৰ বাবে সি
ডাঙৰ বিপদত পৰিছিল আৰু সি হাৰ মনা বিধন নাছিল। নতুনকৈ আৰু এবাৰ 3,500 লোন লৈ আগতকৈ ডাঙৰ এখন গেৰেজ খুলি দিছিল। চুংজুয়ং বহুত কষ্ট কৰা ল'ৰা আছিল, তাৰ বাবে তাৰ কামবিলাক কাষ্টমাৰে বহুত ভাল পাইছিল। কাষ্টমাৰক সময়মতে গাড়ী ভাল কৰি দিছিল, অৰিজিনেল পাৰ্টছ দিছিল, তাৰ বাবে গেৰেজটো হিচাপতকৈও বেছি চলিব ধৰিছিল আৰু সি 3 বছৰতে সকলো ধাৰ মাৰি শেষ কৰি দিছিল আৰু গাঁৱত যি মা দেউতা আছিল সিহঁতকো চহৰত লৈ আহিছিল। তাৰ কাৰবাৰ বহুত বেছি চলিব ধৰিছিল, তাৰ কৰ্মচাৰী 1-ৰ পৰা 80 হৈ গৈছিল আৰু হঠাৎ আৰু এবাৰ চুংজুয়ঙত ডাঙৰ বিপদ এটা আহি গৈছিল। জাপানৰ যুদ্ধৰ সঁজুলি বনোৱাৰ বাবে তাৰ গেৰেজটো এটা ষ্টীল বনোৱা কোম্পানীৰ বাবে জাপানে কাঢ়ি লৈছিল আৰু তাৰ ইমান বছৰৰ কষ্ট চব শেষ হৈ গৈছিল আৰু উপায় নাপাই সি ফেমিলিৰ লগত গাঁৱত গুচি আহিব লগা হৈছিল। কিন্তু ভাল কথা এইটোৱে আছিল যে 50,000 পইচা ছেভিংছ কৰি ৰাখিছিল চুংজুয়ঙে। তাৰ বাবে তাৰ সাহস আছিল যে সি আৰু এটা কিবা ডাঙৰ বিজনেছ কৰিব। অপেক্ষা আছিল মাত্ৰ দ্বিতীয় বিশ্বযুদ্ধ শেষ হোৱাৰ আৰু 1945 2 ছেপ্টেম্বৰত যেতিয়া দ্বিতীয় বিশ্বযুদ্ধ শেষ হয় কোৰিয়া জাপানৰ পৰা স্বাধীন হয়। চুংজুয়ঙে আৰু চৌলক যায় আৰু গেৰেজটো নতুনকৈ আৰম্ভ কৰি দিয়ে। এইবাৰ গেৰেজটোৰ নাম দিছিল হুণ্ডাই মটৰ ছাৰ্ভিচ। জাপানক হৰোৱাৰ পিছত কোৰিয়াত আমেৰিকাৰ ৰাজত্ব বেছি চলিব ধৰিছিল, তাৰ বাবে US আৰ্মিৰ কাম চুংজুয়ঙে পাব ধৰিছিল। লাহে লাহে চুংজুয়ঙে লক্ষ্য কৰিছিল যে আমেৰিকাই আৰ্মিবিলাকৰ বাবে ডাঙৰ ডাঙৰ বিল্ডিং বনাই আছে, যাৰ বাবে চুংজুয়ঙৰ আগৰ নিৰ্মাণ কাম কৰিব বহু ইচ্ছা গৈছিল কাৰণ সি সৰুতে বহুত নিৰ্মাণ কাৰ্যৰ কাম কৰিছিল। আৰু সি 1947 এটা ষ্টীল কোম্পানী খুলি দিছিল যাৰ নাম আছিল হুণ্ডাই চিভিল ইণ্ডাষ্ট্ৰি আৰু সি সৰু সৰু নিৰ্মাণ কাম কৰিব আৰম্ভ কৰিছিল আৰু 3 বছৰ পিছত তাৰ বিজনেছ বহু এডভান্স কৰি দিছিল, যাৰ বাবে সি ডাঙৰ ডাঙৰ প্ৰজেক্টৰ কাম কৰিব ধৰিছিল। কিন্তু সি আৰু এটা ডাঙৰ প্ৰব্লেমত পৰিছিল। 1950 নৰ্থ কোৰিয়া আৰু ছাউথ কোৰিয়াৰ মাজত এইবাৰ যুদ্ধ আৰম্ভ হৈ গৈছিল আৰু চুংজুয়ঙে এই যুদ্ধৰ বাবে নিজৰ জীৱন বচোৱাৰ বাবে ফেমিলি লৈ আৰু গাঁৱত গুচি আহিব লগা হৈছিল। নৰ্থ কোৰিয়া আৰু ছাউথ কোৰিয়াৰ যুদ্ধত আমেৰিকাই ছাউথ কোৰিয়াৰ ছাইড লৈছিল আৰু যুদ্ধৰ সময়ত চুংজুয়ঙে লক্ষ্য কৰিছিল যে আৰ্মিবিলাকৰ বাবে ৱেৰ হাউচ, আৰ্মি হেডকোৱাৰ্টাৰ আৰু টেণ্টৰ প্ৰয়োজন আছিল আৰু চুংজুয়ঙে এটা গ্ৰুপ বনাই এই প্ৰজেক্টত কাম কৰিব আৰম্ভ কৰি দিছিল। কাৰণ সি ভালকৈ জানিছিল আমেৰিকাৰ পইচাৰ অভাৱ নাছিল, মাত্ৰ সময়মতে কাম হ'ব লাগিছিল আৰু এইবিলাক কাম আমেৰিকাক কৰি দিছিল চুংজুয়ঙে। আৰু এইবিলাক কাম আমেৰিকাক কৰি দি চুংজুয়ঙ আৰু আমেৰিকাৰ মাজত ভাল বন্ধুত্ব গঢ়ি উঠিছিল। 1952 যুদ্ধ যেতিয়া শেষ হৈ গৈছিল তথাপিও আমেৰিকাই ডাঙৰ ডাঙৰ কণ্টেক্টবিলাক চুংজুয়ঙক দিয়ে আছিল আৰু পিছত ছাউথ কোৰিয়াৰ চৰকাৰেও দেশখন উন্নত কৰাৰ বাবে দলং, ৰাস্তা আৰু ডেম বনোৱা কাম আৰম্ভ কৰিছিল আৰু ইয়াৰে মেক্সিমাম কাম হুণ্ডাই কৰিছিল আৰু বিজনেছ আল্টিমেট গ্ৰ'থ কৰিছিল। সি তেতিয়াও সুখী হোৱা নাছিল কাৰণ তাৰ বহু ইচ্ছা আছিল এটা গাড়ী বনোৱা ফেক্টৰী খোলাৰ বাবে। 1968 ফৰ্ডৰ লগত এটা ডিল কৰিছিল আৰু গাড়ী বনোৱা কাম আৰম্ভ কৰি দিছিল। 2 বছৰ এই কণ্ট্ৰেক্টটো চলি যেতিয়া বহু সফল হৈছিল দুয়োটা কোম্পানীৰ মাজত সংঘাতৰ সৃষ্টি হৈছিল। ফৰ্ডে কেতিয়াও বিচৰা নাছিল যে হুণ্ডাই নিজে গাড়ী বনোৱা, তাৰ বাবে 1973 চুংজুয়ঙে এই পাৰ্টনাৰশ্বিপ কেঞ্চেল কৰি দিছিল। তাৰপিছত চুংজুয়ঙে বহুকেইটা কোম্পানীৰ লগত পাৰ্টনাৰশ্বিপ কৰিব বিচাৰিছিল কিন্তু সকলোৱে ৰিজেক্ট কৰি দিছিল আৰু লাষ্টত জাপানৰ এটা কোম্পানীৰ লগত ডিল কৰি দিয়ে যাৰ নাম আছিল মিটচুবিছ মটৰ। আৰু 1967 হুণ্ডাই পনি নামৰ এখন গাড়ী লঞ্চ কৰি দিয়ে। এই গাড়ীখন ইমানেই চলিছিল যে কোৰিয়াৰ 60% মাৰ্কেটৰ শ্বেয়াৰ এই গাড়ীখনে লৈ লৈছিল আৰু তাৰ সকলোতকৈ ডাঙৰ গাড়ী বনোৱা কোম্পানী হৈ গৈছিল। কিন্তু এটা প্ৰব্লেম আছিল যে গাড়ী বহু বিক্ৰী কৰিছিল কিন্তু প্ৰফিট কৰিব পৰা নাছিল কাৰণ গাড়ীৰ কোৱালিটি ভাল নাছিল, ৰোডত গাড়ীৰ ৰং গুচি গৈছিল, সদায় মেকানিকৰ ইছ্যু আহিছিল। এইবোৰ কাৰণত কোম্পানী মোটামুটি 7 বছৰ লছতে কাম কৰি আছিল। মানুহে তাক কৈছিল যে তুমি এই কোম্পানীটো যিমান পাৰা সোনকালে বন্ধ কৰি দিয়া, কিন্তু চুঙৰ ডিচিশ্যনে সকলোকে আচৰিত কৰি দিছিল। কোম্পানী বন্ধ কৰাটো দূৰৰে কথা, এটা আৰু নতুন ফেক্টৰী খুলিব ওলাইছিল য'ত বছৰত 3 লাখতকৈ বেছি গাড়ী বনাব। চুংজুয়ঙে
ভালকৈ জানিছিল যে সাউথ কোরিয়ার ইকনমি বহু স্পীডত গ্রোথ করে আছে আর জানিছিল আগন্তুক বছরত গাড়ির ডিমান্ড হিসাবতক বেশি বাড়ি যাব আর হুন্ডাই গাড়িবিল বিদেশত সাপ্লাই দিয়ারও মাথা মারিয়েছিল। 1980 চনত এই ফ্যাক্টরি রেডি হয় আর 1982 চনত পনি টু নামর গাড়িখন লঞ্চ করে দিয়ে। এই গাড়িখন অকল সাউথ কোরিয়াতে নহয় আফ্রিকা লেটিন আমেরিকা আর কানাডাত ধামাকা বিক্রি হয়েছিল। আগন্তুক কেইবছর মানতে হুন্ডাই 4,00,000 গাড়ি বিক্রি করে প্রফিট করেছিল আর হুন্ডাই গ্লোবেল মার্কেটত ডর কোম্পানি হিসাবে গড় লই উঠেছিল। কিন্তু আমেরিকাত গাড়ি দিবা এতিয়াও বাকি আছিল। হুন্ডাই যেতিয়া আমেরিকাক ভালকৈ অধ্যয়ন করে তাত জাপানের কম্প্যাক্ট কারোর রাজত্ব চলিয়েছিল আর তাত নানা ধরনের কোম্পানির মাজত কম্পিটিশন চলিয়েছিল আর হুন্ডাই সিদ্ধান্ত লৈছিল সাব কম্প্যাক্ট গাড়ি বনাম বলে, যত কম্পিটিশন একদমেই নাছিল। আমেরিকাত সেকেন্ড হ্যান্ড গাড়ির মার্কেট বহু বেশি আছিল। হুন্ডাই মাথা মারি সেকেন্ড হ্যান্ড গাড়ির দামত নতুন গাড়ি দিয়ার মাথা মারিছিল আর হুন্ডাই এক্সেল নামের এখন গাড়ি লঞ্চ করে দিছিল, যত 3 বছর কাস্টমারক ওয়ারেন্টিও দিছিল। আর এই অফারে আমেরিকার মার্কেট হিলাই দিছিল। সেকেন্ড হ্যান্ড গাড়ি কিনা মানুষবোরে হুন্ডাই এক্সেল গাড়িখন কিনিব ধরেছিল। 1986 চনত হুন্ডাই 170,000 গাড়ি বিক্রি করেছিল আর 1987 চনত 260,000 গাড়ি বিক্রি করেছিল। দুয়ো বছরতে হুন্ডাই এক্সেল আমেরিকার সকলতকৈ ইম্পর্টেন্ট গাড়ি হয়ে গৈছিল আর তেতিয়ার সময়ত কোনো এটা গাড়ি কোম্পানিয়ে ইমান সাকসেস হব পৰা নাছিল। হুন্ডাই আজি ওয়ার্ল্ডর 3rd সকলতকৈ ডাঙর গাড়ি কোম্পানির মাজত আছে আর হুন্ডাইর মোটামুটি 40টা বেলেগ ডাঙর ডাঙর কোম্পানিও আছে। সাউথ কোরিয়ার বাবে হুন্ডাই সাধারণ কোম্পানি নাছিল। সাউথ কোরিয়ার সাকসেসর পিছত হুন্ডাইর বহুত ডাঙর ভূমিকা আছিল। সাধারণ লড়া এটাই যত ভাত খাব পোৱা নাছিল সেই লড়াটোয়ে ইমান ডাঙর কোম্পানি খুলি পেলাইছিল। সি ভালদরে জানিছিল যে কষ্ট করিলে ফল পাবই। ধন্যবাদ।